দৰাৰ বয়স 50ৰো অধিক, কইনাৰ বয়স 27, কইনা অসমৰ, দৰা বলিউডৰ তাৰকা। হয়, অৱশেষত বিবাহ সম্পন্ন হৈ গ'ল মিলিন্দ সোণম আৰু অংকিতাৰ। অংকিতা যোৰহাটৰ ছোৱালী। অংকিতা আৰু মিলিন্দৰ প্ৰেম কাহিনী ইতিমধ্যে বলিউডত যথেষ্ট চৰ্চা হৈছিল। কেতিয়া দুয়োৰে মাজত বিবাহ সম্পন্ন হ'ব তাক লৈ জল্পনা কল্পনা চলিছিল, কিন্তু শেষ মুহূৰ্তত চেন্নাইত অতি গোপনে বিবাহ কাৰ্য সম্পন্ন হয় মিলিন্দ সোণম আৰু অংকিতাৰ। এই বিবাহ অনুষ্ঠানত মিলিন্দৰ নিৰ্দিষ্ট কেইজনমান বন্ধু উপস্থিত আছিল। এয়া বিবাহ অনুষ্ঠানৰ মিলিন্দ সোণম। পিন্ধিছে ধুতি আৰু পাঞ্জাবী, আৰু ইয়াক হালধীয়া পোচাক কৰে অংকিতা। দুয়োৰে মাজত বয়সৰ যথেষ্ট পাৰ্থক্য আছে যদিও মৰমত কিন্তু কোনো ধৰণৰ পাৰ্থক্য নাই। বাংগালুৰুৰ এখন পাবত অংকিতাক লগ পাইছিল মিলিন্দে। প্ৰথম দৃষ্টিতে প্ৰেম, অৱশেষত বিবাহ। অংকিতা পেশাত এয়াৰ হোষ্টেছ। চেন্নাইত অনুষ্ঠিত এই বিবাহ অনুষ্ঠানত মিলিন্দ সোণমৰ পৰিয়ালৰ সদস্যসকলো উপস্থিত থাকে। অৱশ্যে অংকিতাৰ হৈ কোন কোন উপস্থিত আছিল সেয়া স্পষ্ট হোৱা নাই। ব্যুৰো ৰিপৰ্ট, DY365।